ঠিক ঠিক সত ঠিক বানৰ দুচন কি বুজিবি তই সন্মান ৰাৱণৰ তগতে পুজে মোক দশানন বুলি মোৰ ভয়ে সুৰাহুৰ কম পেথৰ ধৰি তইতো অধম জাতি নাই সত জ্ঞান তোৰ পিতৃ বৈৰিষীটো তপ শ্ৰীৰাম তোৰ মাতৃ তাৰাক ৰাখিলে সুগ্ৰীবে শত্ৰু বিত্ত নিবিচাৰি বল কামাক মোৰ হাতে আদি তোৰ আৰু ৰক্ষা নাই মিলিব সংকট তোৰ জানিবি হা ৰাজসাময়ে মোক কৰ অপমান তোক বুলি এটকৰ কৰিলো সন্মান পুত্ৰ হৈয়া পিতৃণ খুজিব নোৱাৰ পৰ কাৰ্য লাগি তই মাৰি বা কোৱা হ বুলিলি মা কহিয়া কহ স্বরূপ কহিয়া কহ হের তয় কাৰ বেতা জন্ম তোর ব্রহ্মকুলের ত্রিভুবনে খ্যাতি বিশ্বসবার পুত্র তয় পুলস্তির নী বিশ্বসবা মহাতপা বিশ্বেজার য তই যদি টানপুত্ৰ হেৰ কিমতে ৰাক্ষ মাৰ যে ৰাক্ষসী তোৰ ব্ৰাহ্মণ যে তোৰ পিতা স্বৰূপ কঢ়িয়া কহ তই কাৰ বেটা কুম্ভনসি ভগ্নী তোৰ দৈত্যে নীলে হৰি সেই কথা তই বেটা চামন কৰি মাৰ যে ৰাক্ষ িতোর ব্রাহ্মুন যেতর পিতা, আর মই কোন মহাপুরু হর বেতা তারতই জান পরিচয়। তোহার বৃ্কম্মর স্থানে একবার গৈ তই কাতবিজ্্যর জুড়র কাছে। লুকায় ঠই ছিললে কটক বামবক্ষস্থলে। আহিল পুলিষ্ঠ মুনি কৰি বস্তুটি ভাগ্য ৰক্ষা পৰিলি তই মুনিৰ কাৰণ আৰু একবাৰ গৈছিলি তই মোৰ পিতাৰ নিকট সন্ধ্যাহেতু পিতা নকৰিলে ৰ সন্ধ্যা প্ৰসংগ কৰি পিতা বান্ধিলে কলেন যে আর দুবাইলে কটুক হাতু সগর জলে জল খাই রবন তয় হয়েছিলি কাক তার স্বীকার করলি নিজ নিষরাজয় রামর বানর সংগে নাহি তোর দেখা হুটপলখার কটানাক তোৰ ঘরে কা